guys, এখন মোৰ লগৰ লৰা গাড়ী মানে নতুনকে বনাইছে এখন মানে আপোনালোকে যদি চাই লব পাৰে আৰু চলাব পাৰে মজা এডভেঞ্চাৰ হয় এখন ইয়াস্তিৰ একদম ধুনীয়া লাগে চলাই কেনে মই চলালো আৰু আপোনালোকক ৰিভিউ এটা দিলো আৰু ধুনীয়া লাগে গাইজ বৰ্তমান আছোঁ মই পানৈৰ ঘৰত বৰ্তমান বজাৰ চজাৰ কৰি আহিলোঁ আজি বুধবাৰ এয়া পানৈৰ পৰা মানে গৰম লাগিছে বোলে এতিয়া বেলেগ মানে বডি দেখাই আছে আৰু এতিয়া চলাটো চেঞ্জ কৰোঁ এইটো চলাটো বেছি গৰম হয় আৰু এইটো আছে আমাৰ চোতাদন এইমাত্ৰ উঠছে টাইমটো দেখা পাইছোঁ আপোনালোকে এতিয়া পাচ্ছে 12 বাজিব হৈছে এতিয়া উঠছে বৰপেটাৰ অলপ বৰপেটা ফাঁকা মাৰি দি দে কিঠেনে উঠছা ঠেনে আজি সন্ধিয়া জিমু জিমু যাবি না গধূলা কয় না কি কবি গধূলা জিমত যাম হা তো গাইজ মানে ভিডিঅ'টো হ'ল কেনেকুৱা মানে ৰিমিক্স ভিডিঅ' কিবাৰ আছিল সোমবাৰ নহয় মংগলবাৰ আছিল নেকি সোমবাৰ আছিল চৰি সোমবাৰৰ দিনাখন গুৱাহাটী গৈছিলোঁ গুৱাহাটী মানে আপোনাৰ নৰ্থ গুৱাহাটী আঠগাঁও এই আমাৰ এই মিৰ্জা চৰি কি কয় বেজেৰা বেজেৰাৰ পৰা আপোনাৰ 14 কিলোমিটাৰমান সোমাই যাব লাগে এইফালে আঠগাঁও বুলি আছে ভালকৈ মই পাহৰি গ'লোঁ কিন্তু আঠগাঁও বুলি ক'লে হৈ যায় তো আঠগাঁৱত এখন মানে ছেকেণ্ড হেণ্ড ডিলাৰ আছে বাইকৰ ছেকেণ্ড হেণ্ড ডিলাৰ আছে তাতে গৈছিলোঁ 390 এডভেঞ্চাৰ এখন আনিবৰ কাৰণে তো আপোনালোকক তাৰে অকণমান চিন দেখাম তাতে মানে ইমান ব্লক কৰা নহ'ল মোৰ মানে অলপ দৌৰা দৌৰি হৈ আছিল আৰু গাড়ীৰ কামৰ কাৰণে কাগজ পত্ৰবিলাক অলপমান উল্টা পুল্টা হৈ আছিল এইটোৰ কাৰণে মানে অলপ উল্টা পুল্টা হৈ থকাৰ কাৰণে মানে ব্লকটো কৰা নাছিলোঁ চ' তাৰে পৰা দুটামান ক্লিক বনাই আনিছিলোঁ আজি মই ইয়াৰ পৰা মানে ক্লিপটো একেলগে লগাই কিনে আপোনালোকক দেখাই আছোঁ আৰু আপোনালোকে যদি ছেকেণ্ড হেণ্ড বাইক ল'ব খোজে মানে 60,000 মানৰ পৰা মানে বঢ়িয়া বঢ়িয়া গাড়ী আছে 60 একদম পুৰা একদম 3 লাখ 4 লাখলৈকে বঢ়িয়া বঢ়িয়া গাড়ী আছে আপোনালোকে ছেকেণ্ড হেণ্ড ডিলাৰ আপুনি হাৰ্লি চাৰ্লিও পাই যাব আপোনাৰ বেলেনি তাৰপিছত KTM ডিউক চব পাই যাব আপোনালোকে পিঠা লৈছে তুমি বিহুৰ পিঠা বিহুৰ পিঠা দিছে বিহু বুলি নহয় আৰু এনেই দিছে আৰু ৰাতিপুৱা ৰাতিপুৱা মৰমতে দিছে আৰু খাই দিওঁ তো গাইছ আমি তাৰে ভিডিঅ'টো আপোনালোকক অকণমান দেখাম আপোনালোকে চাব আৰু চাই হাঁহি আছে তো আপোনালোকে ভিডিঅ'টো চাওক আৰু কোনোবাক যদি লাগে তেনেহ'লে তাতে নাম্বাৰটো দিয়া আছে ডিছক্ৰিপশ্যনতো দিয়া হ'ব আৰু লগত তলতে নাম্বাৰটো দিয়া আছে তাক কল কৰিব প্ৰাঞ্জল বুলি নাম তাৰ ল'ৰাজনৰ নাম প্ৰাঞ্জল তো আপোনালোকে কল কৰি কিনে যাব পাৰে ফাইনেন্স ৰিফাইনেন্সো হৈ যাব তাতে চব পাই যাব আপোনালোকে ৰিফাইনেন্স লাগিলে ৰিফাইনেন্স কৰিব পাৰিব কেছ লাগিলে কেছ কৰিও ডাইৰেক্ট ল'ব পাৰিব চ' আপোনালোকে ভিডিঅ'টো চাওক লাষ্টলৈকে চ' গাইছ এই জেগাটো হ'ল মাণ্ডাকাটা যোৱা ৰাস্তা আপোনালোকে যাব পাৰে বেজেৰাৰ পৰা 14 কিলোমিটাৰ আপোনালোকে যাই কেনে তাতে সেইখিনি জেগাতে মানে পষ্টাৰ দিয়া আছে বা ফোন কৰিলেও আপোনালোকে ফোন কৰিলেও ডাইৰেক্ট তাক পাই যাব গোটেইখিনি আৰু বহুত গাড়ী আছে আপোনাৰ ডিউকৰ পৰা KTMৰ পৰা আপোনাৰ পালচাৰৰ পৰা 200ৰ পৰা আপোনাৰ এই R15 V3 গোটেইখিনি পাব A to Z গাড়ী পাব স্কুটিৰ পৰা গোটেইখিনি পাব আপোনালোকে যদি লাগে তেনেহ'লে আপোনালোকে যাব পাৰে আৰু যাই কেনে কণ্টেক্ট কৰক এইবাৰ কণ্টেক্ট চণ্টেক্ট কৰি কিনে বঢ়িয়াকৈ লৈ আহক আৰু নতুন গাড়ী কিনি লাভ নাই আজিকালি ছেকেণ্ড হেণ্ড গাড়ী লওক আৰু মজাকৈ চলাওক আৰু 2 বছৰমান পিছত বিক্ৰী কৰি দিয়ক দামটো সেইটোৱেই পাব তো গাইজ চাওক আহিছোঁ আৰু গোটেইখিনি আপোনালোকক দেখাম বাইকৰ ডিলাৰটো আপোনালোকে যদি লাগে কণ্টেক্ট নাম্বাৰটো দিয়া থাকিব আপোনালোকে কণ্টেক্ট কৰি আহিব পাৰে কম দামতে পায় ফাইনেন্স কৰিব মানে ৰিফাইনেন্সতো পাই যাব বাইক আৰু গোটেইখিনি দেখাই আছোঁ আপোনালোকে চাই থাকিব হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল কৃষ্ণক চিন্তি চাই থাকক হাইৰোডৰ পৰা অলপমান সোমাই আহিব লাগে ভিতৰৰ ফালে এইফালে ৰাস্তাটো সৰু ৰাস্তা তো ৰাস্তাটোৰ পৰা সোমাই আহিব লাগে আৰু বেজেৰাৰ পৰা এইফালে লৈছে আপোনাৰ 70 ৰুপিজ অটোত আহিছোঁ 20 টকা তাৰপিছত মেজিকত আহিব লগা হৈছে 30 টকাকৈ 50 টকা লৈছে গাড়ী ভাড়া তো আমি দেখাই আছোঁ আপোনালোকক চাই থাকিব